পিছে তুমি এতিয়া নিজৰ কথা কি ভাবিছা? একো ভবা নাই। মোৰ এনেকুৱা লাগে অংকিত আহিব, অংকিত উভতি আহিব। ওপৰি মই সঁচা কথা এটা কওঁ, তই বিশ্বাস কৰ নে নকৰ মই নাজানো, কিন্তু মোৰ এনেকুৱা লাগে সি যেন মোৰ ওচৰে পাজৰে আছে, সি মোক চাই আছে, মোক কিবা ক'ব খুজিছে। কিয়? মানে অংকিতে যিটো পাৰফিউম ইউজ কৰিছিল তাৰ গোন্ধটো মোৰ এতিয়াও নাকত লাগি আছে, আৰু কেতিয়াবা এনেকুৱা লাগে সেই গোন্ধটো আহি মোৰ নাকত ধৰা দিছে আৰু অংকিতৰ উপস্থিতি মই উপলব্ধি কৰিব পাৰোঁ। কুহিবা, তুমি অলপ নিজক সময় দিয়া, ৰেষ্ট লোৱা, ভালকৈ খোৱা লোৱা কৰা। আৰু তুমি যে বহুত ষ্ট্ৰেছ লৈছা সেয়া তোমাৰ মুখত ধৰা পৰিছে। ফাইলকেইটা হ'ল নেকি? ছাৰ আপুনি কিয় আহিব লাগে? বৰাদাক ক'লেও হয়। একো নাই একো নাই, বৰ ব্যস্ত নেকি? ছাৰ এয়া মোৰ ভণ্টি পৰী। নমস্কাৰ। ভালনে? অঁ ভাল ভাল, মই যাওঁৱেই। কুহিবা, মই পাছত কথা পাতিম, কল কৰিম। ঠিক আছে। ছাৰ মই ফাইলকেইটা পঠাই আছো। নাই নাই, মই পঢ়িব পাৰো নেকি? নিশ্চয় ছাৰ, বহক। তুমি কাম কৰা, মই এনেই ওচৰতে আছো। মানে অকলে অকলে ভিতৰত বোৰ হৈ গৈছিলো। একো নাই, কেৰি অন। অপৰ্ণা, অপৰ্ণা চাওঁ পিনে আছো। তুমি জগতক কিয় ঘৰৰ পৰা উলিয়াই দিলা? তাক তাক মই এদিন কি কৰি আছো আপুনি চাই থাকক। মোৰ ঘৰখনৰ এনেকুৱা অৱস্থা কৰি তাৰ হেঁপাহ নপলাল, এতিয়াও সি আপোনাৰ পিছেৰা নাই। জগত ভাল ল'ৰা। হ'ব, কোন ভাল কোন বেয়া মোক চাৰ্টিফিকেট দিব নালাগে, মই জানো। হ'ব দিয়া, তুমি যদি ভাবিছা জগত বেয়া ল'ৰা তেতিয়াহ'লে মই বাৰু জগতক ঘৰলৈ আহিবলৈ নিদিওঁ, হ'বনে? মাত্ৰ তুমি শান্ত হোৱা। তুমি যদি কোৱা মই তাক গালিও পাৰিম। হেৰি, মোৰ কাৰণে তাক আপোনাক এনেদৰে ক'বলৈ কোৱা নাই, এদিন আপুনিও বুজিব। তাক তাক দেখিলেই মোৰ মগজুৱে কাম নকৰা হৈ যায়। হ'ব হ'ব ৰ'বাচোন, মেডিচিনবোৰ খাইছানে? কি কৰা যায়, এই জগতটো নহ'লেও নহয়, আপোনাৰ আকৌ জগতক দেখিলে অশান্তি পায় নহয়। নমস্কাৰ, মই উপস্থিত আছো মাজগাঁও স্থিত এটা এপাৰ্টমেণ্টৰ সন্মুখত যিটো চলিয়া কনষ্ট্ৰাকশ্যন কোম্পানীয়ে নিৰ্মাণ কৰিছিল। মোৰ পাছফালে দেখিছে এটা ধুনীয়া এপাৰ্টমেণ্ট, আৰু যিটো 2019 চনতে নিৰ্মাণ কৰি তেওঁলোকে 2023 চনত ইতিমধ্যে তেওঁলোকে নিৰ্মাণ কাৰ্য শেষ কৰিছিল। কিন্তু আজি এই বিল্ডিংটোক লৈ বিভিন্ন অভিযোগ উত্থাপন হৈছে। ইয়াত থকা প্ৰতিটো পৰিয়ালে এতিয়া কোম্পানীৰ ওপৰত খুব বুজাইছে, তেওঁলোকে কোম্পানীটোৰ তথ্য বিচাৰিছে। এই কোম্পানীটোৱে যেনেকৈ প্ৰতিশ্ৰুতি দিছিলে তেওঁলোকে তেনেকৈ 100% কাম কৰিব পৰা নাই। বহুবাৰ এই কোম্পানীটোলৈ এই ছচাইটিত থকা ব্যক্তিসকল গৈছিলে যদিও তেওঁলোকে কোনো ফল লাভ কৰিব পৰা নাই। এইটো কোম্পানী আজিলৈকে যিমানখিনি কনষ্ট্ৰাকশ্যন আৰম্ভ কৰিছে গাফিলতি দেখিবলৈ পোৱা হৈছিল। ইয়াতে বৰ্তমান প্ৰায় 10 পৰিয়ালে বসবাস কৰিছে আৰু তেওঁলোকে জীয়াতো ভুগি আছে, আৰু সেইবাবেই তেওঁলোকে আইনৰ ওচৰত যাবলৈ বাধ্য হৈছে। আচলতে এই চলিহা কোম্পানীটোৰ ওপৰত বহুতেই বহুদিনৰ পৰা অভাৱ অভিযোগ উত্থাপিত কৰি আহিছে, আৰু কোম্পানীটোৱে শেহতীয়াকৈ যিমানবোৰ বিল্ডিং নিৰ্মাণ কৰিছে সকলোতে কিবা নহয় কিবা গাফিলতি দেখিবলৈ পোৱা গৈছে। বিল্ডিং নিৰ্মাণ কৰোঁতে প্ৰাপ্যধন আদায় লোৱাৰ পাছতো তেওঁলোকে কৰণীয় কামবোৰ উপযুক্তভাৱে কৰা দেখা পোৱা যোৱা নাই। এই কোম্পানীটোৱে পানীৰ ব্যৱস্থা বহুত সুন্দৰভাৱে কৰি দিম বুলি কৈছিল যদিও, কিন্তু এই ছচাইটিত থকা আৱাসীসকলে পানী এটুপিও পোৱা নাই, ফলত তেওঁলোকে বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা দেখা গৈছে। কোম্পানীটোৱে যেনেকৈ প্ৰতিশ্ৰুতি দিয়ে কিন্তু বাস্তৱত একো ৰূপায়ণ হোৱা নাই। যেতিয়া বিল্ডিংটোৰ বিভিন্ন ঠাইত বেৰবোৰ ফাট মেলিছে, ঘৰৰ ভিতৰত ব্যৱহাৰ কৰা নিম্নমানৰ পাইপৰ বাবেই আচলতে বেৰবোৰ ফাটি নষ্ট হৈছে। এঘৰ দুঘৰ নহয়, ইয়াত থকা প্ৰতিঘৰ মানুহে এনেকুৱা সমস্যাৰ সন্মুখীন হৈছে। প্ৰতিজন মানুহে এতিয়া ওলাই আহিছে, চৰকাৰক আহ্বান জনাইছে অতি সোনকালে এনেকুৱা কিছুমান কোম্পানীৰ অনুজ্ঞাপত্ৰ বাতিল কৰিব লাগে, চৰকাৰে এনেকুৱা কোম্পানীৰ নিৰ্মাণ কাৰ্যত বাধা আৰোপ কৰিব লাগে।
কেমেৰামেন শেখৰৰ সৈতে মই দেৱজিত। ধন্যবাদ। হেল্ল' অঁ বুলবুল কোৱা। হয় নেকি? মইতো ঘৰতে আছোঁ। কি নিউজ কোৱাচোন, মই টিভি চোৱা নাই। ঠিক আছে, তুমি মোক কোৱাচোন কোনটো চেনেল। হয় নেকি? ঠিক আছে, মই চাই আছোঁ ৰবা। অ, আপুনি ইয়াত আহি আৰামত বহি আছেহি। কি হ'ল? কি হ'ল গমেই পোৱা নাই? গম পাব। যাওক, টিভিটো অন কৰি নিউজটো চাওকগৈ, তেতিয়াই গম পাব আপোনাৰ বিষয়ে নিউজত কি কি কৈ আছে। টিভি যাওক, সকলো গম পাব। এতিয়া চলিহা কোম্পানীৰ দৰে কনষ্ট্ৰাকশ্যন কোম্পানীবোৰক চৰকাৰে নাকি লগাবনে? সাধাৰণ মানুহৰ পৰা লক্ষাধিক টকালৈ এটা সপোনৰ ঘৰ দিম বুলি মিছা প্ৰতিশ্ৰুতি দিয়া যিবোৰ কোম্পানীয়ে ঘৰ নিৰ্মাণ কৰে আৰু শেষত দুই নম্বৰী বস্তু দি পাল মাৰি যি ঘৰ নিৰ্মাণ কৰে, তেনেকুৱা পৰিয়ালবোৰৰ কি হ'ব? তেওঁলোকে ন্যায় পাবনে? তেওঁলোকৰ ক্ষতিপূৰণ চলিহা কোম্পানীয়ে দিবনে? এইটো এতিয়া আজিৰ তাৰিখত এক লাখটকীয়া প্ৰশ্ন। সঁচা খবৰ গুৱাহাটী। এতিয়া দেখিছো আপোনাৰ বেয়া দিন বৰ ভালকৈ আৰম্ভ হৈছে। দাদা, আপুনি বেছিকৈ আগবাঢ়ি গ'ল। লোকেশ্যনটো দিয়া আছে, আপুনি লোকেশ্যনটো চাই আহক। কি? ভাড়া দিম নহয়, আপুনি আহক। কেনচেল? দাদা ৰ'বচোন, হেল্ল' ছাৰ, আপুনি তুমি ইয়াত কি কৰিছা? ছাৰ, কেব এখন বুক কৰিছিলোঁ, এই কেনচেলে কৰি দিলে। এতিয়া পিছে কি কৰিবা? ছাৰ, নতুন এখন বুক কৰিম দিয়ক। কোনো দৰকাৰ নাই। বলা, তুমি মোৰ লগত বলা, মই তোমাক ঘৰ ড্ৰপ কৰি দিম। ছাৰ নালাগে, মই পাৰিম যাব, আপুনি যাওক। চোৱা, তুমি ইয়াত ৰাতি এনেকৈ অকলে ৰৈ থকাটো মুঠেও ভাল কথা নহয়। মই তোমাক ড্ৰপ কৰি দিব পাৰিম নহয়। আহা। আৰে কিনো চিন্তা কৰি আছা, আহা উঠা। এইবোৰ কি হৈছে জগত? ছাৰ, কথাটো কি হৈছে আচলতে ময়ো ধৰিব পৰা নাই। আৰে কথাবোৰ লাহে লাহে ইমান ডাঙৰ হৈ আছে, অথচ মই একো গমেই নাপাওঁ। বিল্ডিংটোতো ভালকেই বনোৱা হৈছিল, তাৰপিছতো ইমান কমপ্লেইন কিহৰ? ছাৰ, আচলতে ইঞ্জিনিয়াৰে কামটো কৰোঁতে অকণমান খেলিমেলি কৰিলে। তাতে ছাৰ, এই বিল্ডিংটো লকডাউনৰ সময়ত নিৰ্মাণ কৰা হৈছিল। কিছুমান প্ৰব্লেম ছাৰ তেনেকৈ হৈছিল, মানে তেতিয়া যিকেইজন ইঞ্জিনিয়াৰ আছিল সেইকেইজন বৰ্তমান নাই। এনেই সেই বিল্ডিঙৰ কামবিলাকতো অকণমান খেলিমেলি হৈছিল ছাৰ, ভাল হোৱা নাছিল। তাতে মানুহখিনিৰ সৈতে মই কথা পাতিছোঁ যে যিখিনি কাম কৰি দিবলগীয়া থাকে সেইখিনি কাম মই সময়মতে কৰি দিম। কিন্তু মানুহখিনিয়ে যে হঠাৎ মিডিয়াক মাতি এনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰি দিব সেই কথাটো মই কেতিয়াও ভবা নাছিলোঁ ছাৰ। যদি তেনেকুৱা কিবা এটা হৈছিলে মোক আগতে জনোৱা নাছিলা কিয়? মই ভাবিছিলোঁ আপুনি ইমান টেনশ্যনত আছে আৰু সেই কথাখিনি সেইখিনি সময়ত আপোনাক কোৱাটো উচিত নহ'ব বুলি ভাবিয়েই মই নক'লোঁ ছাৰ। তথাপি ছাৰ, মই যেতিয়াই কথাখিনি গম পাইছোঁ মই আপোনাৰ ওচৰলৈ গৈছিলোঁ, কিন্তু বৌয়েহে এৰা, তুমি আজিহে মোৰ ওচৰলৈ গৈছিলা। ছাৰ, কথাবোৰ মই আজিহে গম পাইছোঁ, আপুনি চিন্তা নকৰিব, মই কিবা এটা কৰিম ছাৰ। আৰে এইটো কথা নিউজত অহাৰ মানে আমাৰ কোম্পানী কিমান লষ্ট হ'ব তুমি গম পাইছানে নাই? গম পাইছোঁ ছাৰ। সোনকালে মানুহবোৰক লগ কৰা, প্ৰয়োজন হ'লে ছচাইটিৰ মানুহৰ লগত কথা পাতা, কি কি অসুবিধা হৈছে ভালকৈ জানি লোৱা। ছাৰ, মই কাইলৈকে কথা পাতিম দিয়ক। কিন্তু ছাৰ, কথা এটা, এই কথাবিলাকত ছাৰ কোনোবা তৃতীয় পক্ষৰ হাত থাকিব পাৰে নেকি বাৰু? এৰা, তেনেকে কোনে মোৰ বিপক্ষে কি ক'ব হে? ছাৰ, মই ছাৰ আপোনাক ভবা কথাটোহে কৈছো, হ'বও পাৰে, দিয়কচোন ছাৰ। জগত, তুমি মোৰ পৰা কিন্তু একো কথা নুলুকুৱাবা, তেখেতসকলৰ লগত কথা পাতা। হ'ব ছাৰ।
থ্যাংক ইউ স্যার। ওয়েলকাম। কেতিয়াবা কিবা প্রবলেম থাকিলে কবা, মই দেখোন তোমার ওসরতে থাকো, তুমি মোর লগতে অফিসলে অহা যোৱা কৰিব পাৰিবা, তেতিয়া তুমি এই কেবৰ কাৰণে ৰৈ নাথাকিলেও হব। হব স্যার। বাই। হেৰি কি চিন্তা কৰি আছে? নাই অ, এবাৰ গাঁৱৰ পৰাই আহোঁগে নেকি? অহ, এতিয়া আকৌ কেলে গাঁৱলৈ মনত পৰিল? নহয়, এনেই ফোন কৰিছিলো মই শেৱালিলৈ। অ, তাইৰ বোলে গাটো বৰ ভাল নহয়। অ, তাকে খা খবৰ এটা কৰিবলৈও গাঁওখনলৈ যাবলৈকে অসুবিধা হ'ল নহয়, সেইকাৰণে ভাবিছোঁ এপাক গৈয়ে আহোঁ। এনেকৈ আৰু গাঁওখনৰ পৰা কিমান দিন আঁতৰি থাকিবা, এবাৰ গৈ ৰাইজখনৰ লগত কথা বতৰা পাতি চাওঁ। নিজৰ জন্ম হোৱা গাঁওখন, নিজৰ পৈতৃক সম্পত্তি, সেই ঘৰৰ ভেটিটো কেনেকৈনো বাৰু এৰি থাকোঁ কোৱাচোন। ইয়াত অভাৱ অনুভৱ নকৰাকৈ আছোঁ ঠিকেই, কিন্তু গাঁওখনৰ কথা মনত পৰিলে মাজে মাজে মনটো বৰ বেয়া লাগে। বেয়াটো মোৰো লাগে, কিন্তু কৰিব কি কওকচোন, গাঁওখনেই জানো আমাক এৰা পেলাই থোৱা নাই। নাই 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 নাই, এনেকৈ আঁতৰে আঁতৰে থাকিলে নহ'ব, গাঁৱৰ ৰাইজখনৰ ওচৰলৈ গৈ আমাৰ কথাবোৰ আমি বুজাই ক'ব লাগিব, তেখেতসকলে কথাবোৰ বুজিব। বোধ কৰোঁ হৰিপ্ৰসাদ চলিহাৰ লগত আমাৰ সম্পৰ্কটোৰ কাৰণেই মানুহে আমাক এঘৰীয়া কৰাৰ সিদ্ধান্ত লৈছিল, কিন্তু আমি বুজালে নিশ্চয় বুজিব, তাতে এতিয়া অংকিতো নাই নে কি কোৱা? ঠিকেই কৈছে, গাঁৱলৈ যাব পৰা ৰাস্তাটো খোল খালে ভালেই হয়, ময়ো ভাল পাওঁ দিয়কচোন। তাকে, ইমান ধুৱাইছে কিয়? এই বাৰীখন চাফা কৰাই জ্বলাই আছিলো, ৰব মই চাই আহোগে। চাবা দেই, কবা ফাগুন মাহৰ কথা, যোৱা। ৰব মই পানী অলপ লৈ যাওঁ। নীৰৱ আমাৰ ঘৰলৈ আহিছিল? তোৰ বিয়াৰ কথা কৈছিল, মোৰ কথা হ'ল নীৰৱ আকৌ এখন ঘৰলৈ আহিবলৈ সাহস ক'ত পালে, কেনেবাকে তই নীৰৱক? দেউতা, নীৰৱৰ লগত মোৰ যোগাযোগ আছে, কিন্তু নীৰৱক মোৰ জীৱনত মই তাক বন্ধু হিচাপেহে ৰাখিছোঁ, এই কথা মই নীৰৱকো কৈছোঁ। নীৰৱে বাৰে বাৰে মোৰ ওচৰত ক্ষমা খুজিছে, কিন্তু মই এতিয়াও এইবোৰ কথাত ভুল যোৱা নাই। তোমালোকে নীৰৱক ভালকৈ বুজাই দিব লাগিছিল। আমি তাক যিখিনি বুজাব লাগে বুজাইছোঁ, কিন্তু কথা হ'ল তই কথাবিলাক ভালকৈ ভাবি চিন্তি উত্তৰ দিবি। মই কৈছোঁৱেই দেউতা, মই নীৰৱৰ লগত বিয়া হ'ব নোৱাৰোঁ। তোৰ কাৰণে এছ চি এছ ল'ৰা এজন আহিছে, স্বভাৱ চৰিত্ৰও ভাল, ল'ৰাটোৰ চাকৰিটোও ভাল, আৰু তোৰ যদি মন থাকে, তোৰ যদি কোনো আপত্তি নাই, তেওঁক এবাৰ ঘৰলৈ মাতিব পাৰোঁ। তোৰ এতিয়া বিয়াৰ বয়সো হৈছে আৰু সময়ৰ কাম সময়মতে কৰিব লাগে। তোমালোকে যি ভাল দেখা তাকেই কৰা। চা মাজনী, এই বিয়া বাৰুবিলাক মানুহৰ জীৱনত মাত্ৰ এবাৰেই হয়, গতিকে তই ভালকৈ চাই ল'বি।